দেখর বিরোধী ইন্ডিয়া মঞ্চত INDIA ইন্ডিয়া মঞ্চত সকলো ঠিকে থাকে আছেনে ফাট মেলিব নেকি বা সকলোখিনি মিলিও করবাত নিমিলা হবগৈ নেকি এই মঞ্চত কিয়নো বিজেপিক প্রতিহত করিবলৈ ইন্ডিয়া INDIA ইন্ডিয়া ব্লক একগুট হৈছে বিভিন্নতা বিজেপি বিরোধী পার্টি একলগ হয়েছে তেওঁলোকে বিজেপির বিরুদ্ধে অনাগত যাবলীয় যে নির্বাচন সেই নির্বাচনের লোকসভাত বিজেপির বিরুদ্ধে একগুট হয়ে থিয় দিয়ার ইতিমধ্যে পণ লৈছে কিন্তু সকলো একেলগে থাকি একো একোখন রাজ্য তেওঁলোকে আসন ভাগ বতরা কি ধরনের করব তেওঁলোকে বুঝাবুঝি করব নে তেওঁলোকে করবাত কম্প্রোমাইজ করে থাকিব নে তেওঁলোকে আসলতে নিজের দখলতে যত তেওঁলোকৰ ভেটি আছে ভালদরে তাত তেওঁলোকে কোনো ধরনের বুঝাবুঝিত আহিবলৈ নিবিচারিব এইবোৰ প্রশ্ন এইভাবেই অহা দেখা গৈছে কিয়নো শেহতীয়াকৈ CPIM-এ যি ইন্ডিয়া ব্লকৰ অন্যতম এটা অংশীদাৰ গুৰুত্বপূৰ্ণ অংশীদাৰ এটা এই CPIM দলটোৱে লৈছে এটা সিদ্ধান্ত আৰু এই সিদ্ধান্তটোক লৈ আচলতে হৈছে চৰ্চা এইখিনি খবৰ আপোনালোকক এই মুহূৰ্তত দিবলৈ বিচাৰিছোঁ নমস্কাৰ স্বাগতম মই গীতাশ্ৰী বিৰোধী মঞ্চ ইণ্ডিয়াত এক প্ৰকাৰ মুখ্যম আঘাত হানিলে নেকি এই বাওপথী দলটোৱে এই প্ৰশ্ন এইবাবেই আহিছে কিয়নো CPIM-ৰ এই সিদ্ধান্ত যে দুখনমান ৰাজ্যত বিশেষকৈ পশ্চিমবংগৰ কথা আৰু কেৰালাত পশ্চিমবংগ আৰু কেৰালাত তেওঁলোকে নিজাববীয়াকৈ তেওঁলোকে প্ৰাৰ্থী দিব ইয়াত কোনো ধৰণৰ তেওঁলোকে বুজাবুজি বা ইয়াত কোনো ধৰণৰ তেওঁলোকে একগোট হৈ উমৈহতীয়া প্ৰাৰ্থী দিয়াৰ পক্ষত তেওঁলোকে নাই বুলি ওলোৱা খবৰটোৰ ভিত্তিতে এই চৰ্চাবোৰ আচলতে চলিছে এই প্ৰশ্ন উত্থাপন হৈছে যে ইণ্ডিয়াত বিভিন্নতা বিভিন্ন মতাদৰ্শৰ দল আছে বিভিন্ন দিশেৰে যি নিজৰ পলিটিকেল কেৰিয়াৰ আগবঢ়াই লৈ যায় তেনেকুৱা বিভিন্ন দল একলগ হৈছে এতিয়া মূল প্ৰসংগটো হৈছে এই বিভিন্ন দলসমূহ একলগ হ'ল ঠিকে একেখন মঞ্চত আহি বহিল ঠিকে কিন্তু তেওঁলোকে সময়ত গৈ এই আসন বুজাবুজি কৰিবলৈ পাৰিবগৈনে তেওঁলোকৰ সেই ফৰ্মুলা সেই অংক হ'বগৈনে CPIM-ৰ সিদ্ধান্তৰ কথাটো কম যে CPIM-ৰ পশ্চিমবংগত ৱেষ্ট বেংগলত CPIM-ৰ এটা যথেষ্ট এটা শক্তিশালী ভেটি আছে বাওপন্থী শক্তি ভেটি যথেষ্ট ডাঙৰ ভেটি এটা পশ্চিমবংগত আছে মমতা বেনাৰ্জীৰ সৈতে CPIM-ৰ যি ইয়াত বিৰোধী আচলতে পৰস্পৰ বিৰোধী দুটা দল পশ্চিমবংগত এফালে মমতা বেনাৰ্জী নেতৃত্বাধীন তৃণমূল কংগ্ৰেছ আৰু আনফালে যদি আমি CPIM-ৰ বাওপন্থী দলৰ কথা কওঁ আৰু বাওপন্থী বহুত দীৰ্ঘকালীন দীৰ্ঘ সময়ৰ বাওপন্থী দলৰ চৰকাৰ আছিলে পশ্চিমবংগত পশ্চিমবংগ আচলতে কোনো কাৰণত বুজাবুজিত এক প্ৰকাৰ আহিবলৈ নিবিচাৰে CPIM মমতা বেনাৰ্জীৰ TMCৰ সৈতে সেইটো এটা প্ৰথম এটা কথা আচলতে আগন্তুক লোকসভা নিৰ্বাচনত পশ্চিমবংগ আৰু কেৰালাত নিজা প্ৰাৰ্থী দিবলৈ সাজু হৈছে বাওপন্থী দল CPIM আৰু ইয়াৰ কাৰণটো হৈছে যে পশ্চিমবংগত কোনো কাৰণতে তেওঁলোকে তৃণমূল কংগ্ৰেছৰ সৈতে মিত্ৰ পাশত আবদ্ধ হ'বলৈ নিবিচাৰে নকলে হ'ব ইতিমধ্যে কৈছোঁ যে পশ্চিমবংগত কি ধৰণৰ এটা ভেটি আছে CPIM-ৰ আৰু সেই ভেটিটো থকাৰ পৰিপ্ৰেক্ষিততে CPIM-এ মিত্ৰপাশত অৱশেষত সকলোখিনি মিলিও জানো মিত্ৰপাশত এই ধৰণে আসনৰ ভাগ বতৰা কৰিব সেয়া এটা প্ৰসংগ আছে আৰু ৰাজ্যখনত যিহেতু বহু সময় ধৰি CPIM আছিল শাসনত তেনে প্ৰেক্ষাপটত ইণ্ডিয়াত অন্তৰ্ভুক্ত হ'লে পশ্চিমবংগত আৰু বহু আসনত CPIM-এ বুজাবুজি কৰিব লাগিব TMCৰ সৈতে তেওঁলোকে আসন ভাগ কৰিব লাগিব সেয়া কৰিবগৈনে CPIM-এ সম্ভৱত CPIM-এ ইতিমধ্যে গম পাইছে যে সেই ধৰণৰ অংক এটা অন্ততঃ পশ্চিমবংগত তেওঁলোকৰ বাবে লোকসভা নিৰ্বাচনত তেওঁলোকৰ বাবে সুবিধাজনক নহ'ব আৰু এয়াই চৰ্চাৰ তুংগত এতিয়া আৰু ইফালে পশ্চিমবংগৰ পৰা আঁতৰি যদি আমি এতিয়া কেৰালাৰ কথা কওঁ কেৰালাটো সেই একেই ধৰণৰ পৰিৱেশ কেৰালাটো CPIM শাসনত আছে এতিয়া কেৰালা CPIM শাসনত থাকি কংগ্ৰেছ তাত ভেটি আছে কংগ্ৰেছক কিমান কেইখন আসন এৰি দিব বুজাবুজি কেইখনত কৰিব আৰু যদি ইণ্ডিয়াৰ আন আন দলৰ সৈতে আমি ধৰি লওঁ কংগ্ৰেছৰ সৈতে CPIM-এ যদি কেৰালাত তেওঁলোকে বন্ধুত্ব কৰি আসন ভাগ বতৰা কৰি দিয়ে তেনেহ'লে এই অংকটো ইকুৱেশ্যনছবোৰ কিমানখন আসনৰ কেইখন আসনৰ ভাগ বতৰা হ'ব সেয়া এটা প্ৰসংগ আছে অৰ্থাৎ ক'বলৈ গ'লে ঘূৰি পকি নিমিলা অংক ক'ৰবাত এটাৰ সৃষ্টি হ'বলৈ গৈ আছে আৰু এইখিনিৰ অনুমান যেন ইতিমধ্যে বাওপন্থী দলটোৱে কৰিছে বুলি চৰ্চিত হৈছে সৰ্বত্ৰে আৰু যিসকলে ৰাজনীতিৰ ভূ ৰাখে তেওঁলোকৰ মাজত এইবোৰ চৰ্চা আচলতে খুব চলিছে এইকেইটা দিন আচলতে এনেকুৱা ধৰণৰ খবৰে সংবাদ শিৰোনাম দখল কৰিছে যে এইবোৰ কাৰণৰ ফলতেই পশ্চিমবংগ বা কেৰালাৰ দৰে দুয়োখন ৰাজ্যত আন দলৰ ইণ্ডিয়াৰ আন পাৰ্টিসকলৰ সৈতে নহয় নিজাববীয়াকৈ প্ৰাৰ্থিত্ব থিয় কৰাবলৈ বিচাৰিছে বিজেপিৰ বিৰুদ্ধে যুঁজ দিব একগোট হয় কিন্তু প্ৰাৰ্থী নিজাববীয়াকৈ দিবলৈ যেন চিন্তা চৰ্চা কৰিছে CPIM-এ
কিন্তু লক্ষণীয় বিষয়টো হৈছে যে এতিয়ালৈকে ইণ্ডিয়াৰ উমৈহতীয়াহে মঞ্চখনে নেতৃত্বই আচলতে এই সন্দৰ্ভত কোনো ধৰণৰ বিশেষকৈ মুখ খোলা নাই বা তেওঁলোকে কোনো ধৰণৰ এতিয়ালৈকে প্ৰতিক্ৰিয়া দিয়া নাই সম্ভৱতঃ তেওঁলোকে দিব প্ৰতিক্ৰিয়া তেওঁলোকে একগোট হোৱাৰ কথা আৰম্ভণিৰে পৰা কৈছে নীতিশ কুমাৰেও শেহতীয়াকৈ কৈছে যে তেওঁলোকৰ মাজত কোনো ধৰণৰ তেনেকুৱা ফাটমেলা কথা আহি নপৰে সকলো এক হৈ আগবাঢ়িছে এক হৈ চলিছে কিন্তু যদিহে এই ধৰণে কথাখিনি আগবাঢ়ে যদি আমি কেৰেলা বা পশ্চিমবংগ বা আন তেনেকুৱা ৰাজ্যও আছে য'ত পৰস্পৰ বিৰোধী স্থিতিত আছে দুটা দল কিন্তু ইণ্ডিয়া ব্লকত আহি একলগ হৈছে তেনেকুৱা পৰিপ্ৰেক্ষিতত অস্বস্তিত পৰিবগৈ নেকি নিমিলা অংক হ'বগৈ নেকি ইণ্ডিয়া ব্লকৰ বাবে সেয়া এটা প্ৰসংগ এতিয়া খুব চৰ্চাত আছে অৱশ্যে এই সন্দৰ্ভত প্ৰকৃত যি দৃশ্যপট সেয়া স্পষ্ট হ'বলৈ হয়তো আৰু আমি কিছুদিনৰ বাবে অপেক্ষা আমি কৰিব লাগিব সেয়া নিশ্চিত আৰু লক্ষণীয় বিষয়টো হৈছে যে এই পইণ্টটোতে আচলতে বিজেপিয়ে খুব কাঢ়াকৈ খুব কঠোৰভাৱে সমালোচনাৰ লক্ষ্য কৰি লৈছে ইণ্ডিয়া মঞ্চখনক বিৰোধী ঐক্য মঞ্চক বিৰোধী ঐক্য একলগ হোৱাৰ কাৰণটোৱে হৈছে বিজেপিক প্ৰতিহত কৰিবলৈ উঠি পৰি লাগিছে বা বিজেপিক প্ৰতিহত কৰিবলৈ এখনৰ পিছত এখন বৈঠক তাত ৰণকৌশল ৰণনীতি তৈয়াৰ কৰিছে দল ইণ্ডিয়া মঞ্চই কিন্তু প্ৰধানমন্ত্ৰীয়েও খুব এই প্ৰসংগৰেই আচলতে উত্থাপন কৰি প্ৰধানমন্ত্ৰীয়েও সমালোচনা কৰিছিল আৰু লগতে বিজেপিয়ে বাৰম্বাৰ এই কথাখিনিক আচলতে সমালোচনা কৰিছে যে অংক তেওঁলোকে ভাগ বটোৱাৰা কেনেকৈ কৰিব তেওঁলোকে বা একলগ কেনেকৈ হ'ব যিহেতু একেবাৰে শেহতীয়া উদাহৰণ পশ্চিমবংগৰ দৰে ৰাজ্যখনত য'ত তৃণমূল কংগ্ৰেছ আৰু চি পি আই এম বাওঁপন্থী দল দুয়োটা দল পৰস্পৰ বিৰোধী তেনে পৰিপ্ৰেক্ষিতত তেওঁলোক একলগ হ'বগৈনে আৰু একলগ হোৱা এখন মঞ্চ কি ধৰণৰ মঞ্চ এয়া বিজেপিৰ এই পইণ্টতে বিজেপিৰ আক্ৰমণৰ লক্ষ্য হৈ পৰিছে বিশেষকৈ ইণ্ডিয়া যি নহওক দেখা যাব হয়তো আহিবলগীয়া ছবিখন আৰু কিছুদিনৰ ভিতৰতে যিহেতু ইতিমধ্যে নিৰ্বাচনী প্ৰেক্ষাপট প্ৰায় সাজু হৈ গৈছে এন ডি এৰ বৈঠক সমানে সমানে চলিছে ইণ্ডিয়া ব্লকেও এখনৰ পিছত এখন বৈঠক অনুষ্ঠিত কৰিছে তেনে পৰিপ্ৰেক্ষিতত হয়তো আৰু কেইটামান দিনৰ ভিতৰত এই কথাখিনি আৰু অধিক পৰিস্ফুট হ'ব যে এই ভাগ বতৰা বিশেষকৈ এই গোটেইবোৰ ইণ্ডিয়াৰ পাৰ্টীয়ে INDIA বিৰোধী মঞ্চখনৰ পাৰ্টীয়ে কি ধৰণে এখন বুজাবুজি কৰি নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হয়